যোৱাকালি যিটো নেকি মই দেখিছোঁ ছ'চিয়েল মিডিয়াৰ জৰিয়তে মই পাইছোঁ যে ৰংহাং ৰংবং বিহাৰী গহৰৰ ঝুলাই দিয়া বুলি কৈছে, এইটো সম্পূৰ্ণ মনোসজা কথা, এইটো অপপ্ৰচাৰ, কোনোবা ৰাজনীতিক ষড়যন্ত্ৰ। কাৰণ এইটো তৃতীয় শক্তি মানুহবিলাকে, সেইটো জড়িত থকা মানুহবিলাকে সেইটো দিয়া হৈছে, পোষ্ট কৰা হৈছে, এইটো সম্পূৰ্ণ মিছা। কাৰণ ৰংহাং ৰংবং য'ত আমাৰ কাৰ্বি ৰজা থাকে, তাতো কোনো এটা ঘৰো মানে বিহাৰীও নাই, বেংগলীও নাই, কোনো নাই, তাতে 100% কাৰ্বি আছে সেই এলেকা। গতিকে 100% কাৰ্বিয়ে তাক বসবাস কৰে। সেই ৰজা যিমানখিনি ওচৰত চবুৰীয়াবিলাকৰ তাতে 100% কাৰ্বিয়েবিলাকে বসবাস কৰে। আগৰ পৰা ইয়াতে কাৰ্বিবিলাক আছে, এতিয়াও আছে। গতিকে সেইটো সম্পূৰ্ণ মনোসজা কথা, অপপ্ৰচাৰ। আৰু তৃতীয় শক্তি থকা জড়িত থকা মানুহবিলাকে সেইটো অপপ্ৰচাৰ কৰিছে। তাৰপিছত ৰাইজক আপুনি কিবা এটা এনেধৰণৰ যাতে সংঘাত নহয়, কাৰ্বি আংলঙৰ যাতে এনেকুৱা অপপ্ৰচাৰ, সমালোচনা, ৰাজনৈতিক ষড়যন্ত্ৰ যাতে নলয়। যে কাৰ্বি আংলঙত সকলো জাতি জনগোষ্ঠীত বসবাস কৰা আগৰ পৰা আছে, এতিয়াও আছে, ভৱিষ্যতে থাকিব। আমি মিলি প্ৰীতি কৰি এটা স্থায়ী শান্তি আনিব বিচাৰিছোঁ, যাতে তৃতীয় শক্তিত জড়িত থকা মানুহবিলাক যাতে এইবিলাক কথা যাতে বিশ্বাস নকৰে। এইটো ভুৱা কথা, মনোসজা কথা। আমি ইয়াৰ সকলো জাতি জনগোষ্ঠী বহবাৰ লগত একেলগে আছে, কোনো জাতি জনগোষ্ঠীৰ লগত আমি সংঘাত হোৱাটো আমি নিবিচাৰোঁ। যোৱাকালি যিটো নেকি মই দেখিছোঁ ছ'চিয়েল মিডিয়াৰ জৰিয়তে মই পাইছোঁ যে ৰংহাং ৰংবং বিহাৰী গহৰৰ ঝুলাই দিয়া বুলি কৈছে, এইটো সম্পূৰ্ণ মনোসজা কথা, এইটো অপপ্ৰচাৰ, কোনোবা ৰাজনীতিক ষড়যন্ত্ৰ। কাৰণ এইটো তৃতীয় শক্তি মানুহবিলাকে, সেইটো জড়িত থকা মানুহবিলাকে সেইটো দিয়া হৈছে, পোষ্ট কৰা হৈছে, এইটো সম্পূৰ্ণ মিছা। কাৰণ ৰংহাং ৰংবং য'ত আমাৰ কাৰ্বি ৰজা থাকে, তাতো কোনো এটা ঘৰো মানে বিহাৰীও নাই, বেংগলীও নাই, কোনো নাই, তাতে 100% কাৰ্বি আছে সেই এলেকা। গতিকে 100% কাৰ্বিয়ে তাক বসবাস কৰে। সেই ৰজা যিমানখিনি ওচৰত চবুৰীয়াবিলাকৰ তাতে 100% কাৰ্বিয়েবিলাকে বসবাস কৰে। আগৰ পৰা ইয়াতে কাৰ্বিবিলাক আছে, এতিয়াও আছে। গতিকে সেইটো সম্পূৰ্ণ মনোসজা কথা, অপপ্ৰচাৰ। আৰু তৃতীয় শক্তি থকা জড়িত থকা মানুহবিলাকে সেইটো অপপ্ৰচাৰ কৰিছে। তাৰপিছত ৰাইজক আপুনি কিবা এটা এনেধৰণৰ যাতে সংঘাত নহয়, কাৰ্বি আংলঙৰ যাতে এনেকুৱা অপপ্ৰচাৰ, সমালোচনা, ৰাজনৈতিক ষড়যন্ত্ৰ যাতে নলয়। যে কাৰ্বি আংলঙত সকলো জাতি জনগোষ্ঠীত বসবাস কৰা আগৰ পৰা আছে, এতিয়াও আছে, ভৱিষ্যতে থাকিব। আমি মিলি প্ৰীতি কৰি এটা স্থায়ী শান্তি আনিব বিচাৰিছোঁ, যাতে তৃতীয় শক্তিত জড়িত থকা মানুহবিলাক যাতে এইবিলাক কথা যাতে বিশ্বাস নকৰে। এইটো ভুৱা কথা, মনোসজা কথা। আমি ইয়াৰ সকলো জাতি জনগোষ্ঠী বসবাস লগত একেলগে আছে, কোনো জাতি জনগোষ্ঠীৰ লগত আমি সংঘাত হোৱাটো আমি নিবিচাৰোঁ।